কৰোনা আতংকৰ পৰা মুক্ত মহাৰাষ্ট্ৰ। সংক্ৰমণৰ মাজতে মহাৰাষ্ট্ৰ চৰকাৰৰ গুৰুত্বপূৰ্ণ সিদ্ধান্ত। আজিৰ পৰা পুনৰ খোলা হ'ল মুম্বাইৰ সকলো বিদ্যালয়। অৱশ্যে অফলাইন ক্লাছৰ বাবে বাধ্যতামূলক নহয় উপস্থিতি। কোভিড পৰিস্থিতিৰ জটিলতাৰ বাবে সমগ্ৰ মহাৰাষ্ট্ৰৰ শিক্ষানুষ্ঠানসমূহ বন্ধ ঘোষণা কৰিছিল ৰাজ্য চৰকাৰে। সংক্ৰমণ ৰোধৰ বাবে মুম্বাইৰ লগতে ৰাজ্যখনৰ আন অঞ্চলৰ শিক্ষানুষ্ঠানসমূহতো বন্ধ কৰা হৈছিল পাঠদান। কৰোনাৰ আগ্ৰাসন ৰোধৰ উদ্দেশ্যে চৰকাৰে কঠোৰ নিৰ্দেশনা জাৰি কৰাৰ লগতে বন্ধ কৰিছিল বিদ্যালয়ৰ অফলাইন পাঠদান। বিভিন্ন ক্ষেত্ৰত নিৰ্দেশনা এতিয়াও বাহাল আছে যদিও শিক্ষাখণ্ডৰ সম্ভাৱ্য বিপৰ্যয়ৰ প্ৰতি লক্ষ্য ৰাখি মহাৰাষ্ট্ৰ চৰকাৰে বিদ্যালয়সমূহ পুনৰ খোলাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। সোমবাৰৰ পৰা মুম্বাইৰ শিক্ষানুষ্ঠানসমূহত সকলোবোৰ শ্ৰেণীৰ অফলাইন পাঠদান আৰম্ভ কৰা হয়। ৰাজ্যখনৰ আন অঞ্চলৰ শিক্ষানুষ্ঠানসমূহ পৰ্যায়ক্ৰমে খোলাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। যোৱা 20 জানুৱাৰীতে মহাৰাষ্ট্ৰৰ শিক্ষামন্ত্ৰীয়ে বিদ্যালয় পুনৰ খোলাৰ কথা ঘোষণা কৰিছিল। বিএমচিৰ যাৱতীয় নিৰ্দেশনাৰ ভিত্তিত অৱশেষত পুনৰ খোলা হ'ল মুম্বাইৰ শিক্ষানুষ্ঠান। অৱশ্যে অফলাইন ক্লাছত ছাত্ৰ ছাত্ৰীৰ উপস্থিতি বাধ্যতামূলক নহয়। এবিধে ৰাজধানী দিল্লীতো শিক্ষানুষ্ঠান পুনৰ খোলাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। দিল্লীৰ বৃহৎ সংখ্যক ছাত্ৰ ছাত্ৰীক কোভিড ভেকচিন প্ৰদান কৰাৰ ফলত বিদ্যালয় পুনৰ খোলাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে চৰকাৰে। দেশৰ আন ৰাজ্যসমূহতো কৰোনাৰ আতংক পৰিহাৰ কৰি বিদ্যালয় পুনৰ মুকলিৰ সিদ্ধান্ত গ্ৰহণ কৰিছে সংশ্লিষ্ট ৰাজ্য চৰকাৰসমূহেও। নিউজ ডেস্ক ৰিপৰ্ট, এনকে টিভি।